নমস্কাৰ বাদ বিবাদ অনুষ্ঠানত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত বাদ বিবাদ অনুষ্ঠানত মোৰ সৈতে আছে কোকৰাঝাৰৰ নৱ নিৰ্বাচিত সাংসদ জয়ন্ত বসুমতাৰী আপোনাক নমস্কাৰ জনাইছোঁ আৰু কথা হ'ল যে কোকৰাঝাৰ দৰে এটা স্পৰ্শকাতৰ সমষ্টিত বড়ো অবৰুৰ যি ৰাজনীতি যোৱা দুটা টাৰ্মত তাত চলিছিল সেইটো অৱসান ঘটিবনে নাই তাৰ এই গোটেই পৰিৱেশটো পৰ পৰৱৰ্তী সময়ত দেখা যাব কোকৰাঝাৰ সমষ্টিত আপোনাক হঠাতে দিয়া যেন লাগিল যে ইউ পি পি এলৰ তৰফৰ পৰা আপুনি বিধানসভা সমষ্টি চিডলীৰ পৰা নিৰ্বাচিত হৈ আহিছিলে ট্ৰাম্পটো খতমেই নহ'ল আকৌ আপোনাক দিলে সমষ্টিটো লৈ পেলাই আপোনাৰ পৰিকল্পনা কেনেধৰণৰ সপোন কেনেধৰণৰ নমস্কাৰ সকললৈকে কোকৰাঝাৰবাসী ৰাইজলৈ মই মোক নিৰ্বাচিত কৰাৰ কাৰণে কোকৰাঝাৰবাসী ৰাইজলৈ মোৰ অন্তৰৰ পৰা মই নমস্কাৰ জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ যে যোৱা দহটা বছৰেই কোকৰাঝাৰ লোকসভা সমষ্টিত আমি ৰাজনৈতিকভাৱে তেনেকেই এটা মানে সেই সমষ্টিটো আমি আমাৰ হাতত ৰাখিব পৰা নাই নগৈছিল কিন্তু এইবেলি কোকৰাঝাৰ লোকসভা সমষ্টিটো যিটো এটা গোটেই অসমৰ মানে যিমানকেইটা সমষ্টি আছে তাৰ মাজত কোকৰাঝাৰ এটা সুকীয়া এটা সমষ্টি হয় কাৰণ ইয়াত যোৱা দহটা বছৰে জাতি জনগোষ্ঠীৰ মাজত বাদ বিবাদ এটা আছিলে বোৰবোৰৰ ৰাজনীতিতাও চলিছিলে আৰু আস্থা বিশ্বাস বৰ নোহোৱা হৈ গৈছিলে অশান্তময় এটা পৰিৱেশ আছিলে কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়া বি টি আৰৰ চুক্তি হোৱাৰ পিছত শাসন পাৰ চম্ভালাৰ পিছত আৰু অসমৰ বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতৰ যিখিনি সহযোগ আৰু নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ ডাঙৰীয়া তেখেতসকলৰ মাৰ্গদৰ্শনত আশীৰ্বাদত আজি এই অঞ্চল শান শান্তিময় এটা পৰিৱেশ নিশ্চয় ঘূৰি আহিলে বড়োবোৰ ৰাজনীতি নোহোৱা হৈ গ'ল তো তেনে ক্ষেত্ৰত কোকৰাঝাৰ লোকসভা সমষ্টিৰ এটা ইম্পটেণ্ট এটা সমষ্টি আৰু এই সমষ্টিত যিহেতু সাংসদ হিচাপে জিকি গৈ যিখিনি জাতি জনগোষ্ঠীৰ মাজত আস্থা বিস্তাসটো ঘূৰাই অনা কাম কৰিব লাগিছিলে সেইটো বিগত সময়ৰ যিখিনি সাংসদ আছিলে তেখেতে কৰা নাছিলে যাৰ কাৰণে আমাৰ যিটো আমি সকলোৱে শান্তি বিচাৰিছোঁ বড়ো বড়ো ৰাজনীতি কৰা যি ব্যক্তিসকলে এটা সময়ত বাধ্যত পৰি নিশ্চয় কৰি কৰিব লগা হৈছিলে সেই গোটেইখিনি চাই মেলি এইবেলি মানে কোকৰাঝাৰ লোকসভা সমষ্টিটো যাতে আমি আমাৰ পক্ষত আনিব পাৰোঁ তাৰ কাৰণে এটা পৰিকল্পনা আছিলে আৰু সেই পৰিকল্পনাৰ আধাৰতেই দলে নিশ্চয়কৈয়ে মোৰ কথাটো চিন্তা কৰিলে যদিও বৰ মই আমি চিডলী সমষ্টিৰ বিধায়ক আছিলোঁ তথাপিতো সেইখিনি দায়িত্বভাৰ দিয়াত মই সেইটো না নকৰিলোঁ আৰু এনেকৈয়ে মানে প্ৰাৰ্থী হিচাপে ঘোষণা কৰা হ'ল আৰু আজি আমি দেখিছোঁ যে কোকৰাঝাৰ লোকসভা সমষ্টিটো সঁচা সঁচিকেই আমি সেইটো আমাৰ হাতলৈ আনিব পাৰিলোঁ মেইন আপোনাৰ পাঁচ বছৰীয়া কাৰ্য পাঁচ বছৰীয়া কাৰ্যকলাপ মেইন আপোনাৰ ৰুটমেপটো কেনেধৰণৰ কি কি কাম আপুনি সমষ্টিৰ বাবে বিশেষকৈ এতিয়াও আমি সম্পূৰ্ণ সেই জাতি জনগোষ্ঠীৰ মাজৰ যিখিনি বিদ্বেষ সেইটো সম্পূৰ্ণকেই নাইকিয়া হৈছে বুলি আমি ক'ব নাযাওঁ ক'ৰবাৰ নহয় ক'ৰবাৰ অলপ হ'লেও আছে আৰু সেই আস্থা বিশ্বাসটো ঘূৰাই অনা জাতি জনগোষ্ঠীৰ মাজত যিখিনি বিদ্বেষ সেইটো নোহোৱা কৰি এতিয়া উন্নয়নৰ এটা ধাৰা চলিছে সেই ধাৰাত কেনেকৈ লৈ যাব পাৰি তাৰ কাৰণে আমাৰ নিশ্চয়কৈ প্লেনিং এটা নিশ্চয় লাগিব বা আছে আৰু সেইকাৰণে এই দহটা বছৰত উন্নয়নটোতো এটা বেলেগ এটা পাৰ্ট হয় উন্নয়নটো চবকে লাগে কিন্তু আচল কথাটো হ'ল কি আমাৰ মাজত যিখিনি আস্থা বিশ্বাস সেই বস্তুটো আমি কেনেকৈ ঘূৰাই আনিব পৰা যায় আৰু জীৱনৰ নিৰাপত্তা সম্পত্তিৰ নিৰাপত্তা কেনেকেই সুনিশ্চিত কৰিব পৰা যায় যোৱা তিনিটা বছৰে সেইটোতো আমি কৰিলোঁৱেই আৰু সেইখিনি চবেই দেখিলে তথাপিতো ক'ৰবাত নহয় ক'ৰবাত মানুহৰ মাজত কিবা ভয় এটা শংকা নিশ্চয়কৈ আছে এই ভয় সংখ্যাটো নিশ্চয়কৈ দূৰ কৰাব লাগিব তাৰ কাৰণে নিশ্চয় আমি কাম কৰিব লাগিব এইটো এটা আছে আনফিনিটি কোকৰাঝাৰ লোকসভা সমষ্টি এটা বেকোৱাৰ এটা সমষ্টি বুলি ক'ব লাগিব কিয়নো যোৱা দহটা বছৰে যেনেকৈ সাংসদ হৈ এই অঞ্চলটো চোৱা চিতা কৰিব লাগিছিলে এই ক্ষেত্ৰত যদি আমি পুংখানুপুংখাকৈ যদি চালি জাৰি চাওঁ তেতিয়া ক'ৰবাত নহয় ক'ৰবাৰো লেখনি নিশ্চয় থাকি গৈছে সেইকাৰণে এইখিনি কৰিব লাগিব আৰু বিশেষকৈ কোকৰাঝাৰ লোকসভা সমষ্টিৰ যিটো আমাৰ ভূটান ৰাষ্ট্ৰৰ সীমাৰ লগত সীমামৰীয়া আৰু আমি চবেই জানো যে উজনি অসম আৰু নামনি অসমৰ আমাৰ নদ নদীবোৰৰ যিখিনি কেৰেক্টাৰ সেই কেৰেক্টাৰটো অলপ নামনিয়টো অলপ বেলেগ বা আমাৰ বি টি আৰ অঞ্চলৰ হয় কোকৰাঝাৰৰ পৰা তাৰ মানে খৰ শ্ৰোতা নদীৰ উজনি অসমততো তেনেকেই নহয় ত' যেতিয়া মানে ভূটানত বৰষুণ হৈগৈ তেতিয়া ইমান মানে জোৰেৰে পানীবোৰ বৈ আহে তাত মানে পাৰবোৰ ভাঙি এতিয়া মানে ক'ব লাগিব মানে প্ৰায় মানে পঞ্চাছ ষাঠিখনমান গাঁও এতিয়া মানে বিচি নিচিন্ন হৈ গৈছে তাত স্কুল ঘৰ বা তেনেকেই চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানবোৰ কিমানবাৰ মানে জেগা সলনি কৰিবলগা হৈছে তো এই বস্তুটো কেনেকৈ ৰোধ কৰিব পৰা যায় ই এটা ডাঙৰ এটা চেলেঞ্জ হ'ব ইণ্টাৰনেশ্যনেল হ'ল হয় আৰু ইয়াত নে ভূটানো কৰিব লগা একোৱেই নাই তেওঁলোকৰটো পানীটো মানে বান্ধি ৰাখিব নোৱাৰে বা ডাইভাৰ্ট কৰিব নোৱাৰে ইফালেই আহিব কিন্তু সেইটোৰ আমাৰ এটা সুযোগ এটা আছে সেইটো হ'ল বি টি আৰ চুক্তিৰ এটা দফা আছে যে সেই নদীবোৰৰ পাৰ্টটো মানে মানে চেকিউৰ্ড কৰিবৰ কাৰণে প্ৰটেকশ্যন দিয়াবৰ কাৰণে এটা মানে এটা দফা আছে সেই দফাটো কাৰ্যকৰী কৰিব লাগে সেইটো যাতে অতি শীঘ্ৰে কৰিব পৰা যায় তাৰপৰা নিশ্চয়কৈ কাম কৰিব লগা আপোনালোকৰ চৰকাৰ গঠন বি টি আৰ চৰকাৰ গঠন কৰাৰ আগত যে যিখন চুক্তি হ'ল বি টি আৰ চুক্তি সেই চুক্তিখনত হৈ যোৱাৰ পাছত এতিয়ালৈকে কিমান পাৰ্চেণ্টমান কমপ্লিট হ'ল আৰু কিমান পাৰ্চেণ্ট বাকী আছে দফাবিলাক ফিফটি পাৰ্চেণ্টে ক'ব পাৰি আমি ফিফটি পাৰ্চেণ্ট এতিয়া ফুলফিল হ'লগৈ বাকীবোৰ আছে শিক্ষানুষ্ঠানবোৰ আছে তাৰপিছত মেজৰ পলিটিকেল ইচ্যুটো হ'ল আমাৰ এই কাৰ্বি আংলৰ বড়োসকলক মানে জনজাতিকৰণ কৰাটো সি এটা আছে তো সেইটো নিশ্চয়কৈ কৰিব লাগিব তো এইখিনি যিটো এতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া আকৌ প্ৰধানমন্ত্ৰী হৈ গ'ল অমিত শ্বাহ ডাঙৰীয়া এতিয়া আকৌ মানে গৃহমন্ত্ৰী হৈ গ'ল আৰু তেখেতসকলে যিটো এই চুক্তিটো কৰাৰ পিছত আমি দেখিছোঁ ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন মেল এ মিটিঙে কোৱা শুনিছোঁ যে বি টি আৰ চুক্তি এটা মডেল চুক্তি হৈ গ'ল আৰু সেই চুক্তিৰ আধাৰতেই বাকীবোৰ যিমান আন্দোলন কাৰীবল আছে তেখেতসকলে তেখেতসকলক আহ্বান জনাইছিলে তো এই হিচাপত আমি আশাবাদী যে যিখিনি আমাৰ ৰুই যোৱা যিখিনি দপাবৰ আছে সেইখিনি অতি শীঘ্ৰেই ফুলফিল নিশ্চয় কৰিব আজি এইখিনি আশা আমি পালোঁ মানে ৰাখিছোঁ আৰু যিটো যিবিলাকে এই চুক্তিত নিশ্চয়কৈ মানে চুক্তিটো কৰাত তেখেতৰ আগভাগ লৈছিলে বা সেই চুক্তিটো সিমান কৰিছিলে যে আমাৰ গৃহমন্ত্ৰী তথা আমাৰ প্ৰধানমন্ত্ৰী আৰু অসমৰ যিটো মুখ্যমন্ত্ৰী তেখেতেই অসমৰ হৈ আগভাগটো লৈছিলে সেই ক্ষেত্ৰত আমি দেখিছোঁ এইবাৰ প্ৰায় এক বছৰৰ ভিতৰতেই সেই চুক্তিটো নিশ্চয়কৈ কাৰ্যকৰী হ'ব সম্পূৰ্ণ হ'ব এন ডি এফ বি আটাইকেইটা ফুইদৰ যিখিনি সংস্থাপিত কৰিবলগীয়া আছিলে সেইখিনি সংস্থাপিত হৈ গ'ল কিছুমানৰ আকৌ বাকী আছে কাৰণ এন ডি এ বি হিচাপে বহুকেইটা ফুৰিদ আছিলে যাৰ কাৰণে তেখেতসকলৰ যিখিনি ডেটা কিছুমানে সেইটো সম্পূৰ্ণকৈ এতিয়ালৈকে দিব পৰা নাই নিশ্চয়কৈ আৰু সেইখিনি ডাটাটো দিলেই আজি অসম চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে যে আমি ৰেডি আছোঁ যোৱা বছৰে সিমানে ডিচেম্বৰ মাহৰ আগলৈকে গোটেইখিনি সম্পূৰ্ণ হ'ব লাগিছিলে কিন্তু কিছুমান ডাটাত অলপ হয়তো কিবা আখোৱা আছিলে তাৰ কাৰণে সেইটো সম্পূৰ্ণ হোৱা নাইকিয়া কিন্তু এন ডি এফ বিৰে যি প্ৰতিষ্ঠাপক অধ্যক্ষ ৰঞ্জন দৈমাৰী ৰঞ্জন দৈমাৰীৰ ক্ষেত্ৰত তেওঁলোকৰ পৰিয়াল বা তেওঁলোকৰ শুভাকাংক্ষীসকলে এতিয়াও কয় যে আপোনালোকে চুক্তিখন কৰিলে ঠিকে আছে বি টি আই চুক্তি কৰিল ঠিকে আছে কিন্তু মেইন যিজন মানুহ যাৰ নেতৃত্বতেই সংগঠনটো আগবাঢ়ি গৈছিল বোমা বিস্ফোৰণ ধাৰাবাহিক বোমা বিস্ফোৰণৰ কথাটো আছে কিন্তু তেওঁক এতিয়াও মানে মুকলি আকাশৰ তললৈ আহিব পাৰে নাই এনেধৰণৰ সুখ এটা তেওঁলোকৰ পৰিয়াল বা শুভাকাংক্ষীসকলৰ মাজত আছে হয় এইটো আমি চবেই জানো যে আইনী এটা প্ৰক্ৰিয়া নিশ্চয়কৈ আছে এইটো আইনৰ যোগেদি নিশ্চয়কৈ কৰিব লাগিব কিন্তু তেখেতৰ ক্ষেত্ৰত সেইটোৱে আছিলে কি চুক্তিটো হোৱাৰ আগতেই যিটো ফাইনেল এটা ভাৰ্ডিকটো আহিছিলে আৰু সেই ফাইনেল ভাৰ্ডিকত যিটো তেখেতক মানে জেইলত দিয়াৰ এটা ভাৰ্ডিক আহিছিলে গতিকে এতিয়াও মানে অসম চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰীয় চৰকাৰ বা আমাৰ ফালৰ পৰা চৰকাৰ হিচাপে বা সাংগঠনিক হিচাপেও নিখিল বৰ ছাত্ৰ সন্থাৰ পৰা আৰম্ভ কৰি চবেই ইয়াত লাগি ভাগি আছে যে কিছুমান আইনী কিছুমান বাধা আছে সেই আইনী বাধাটো নিশ্চয়কৈ কম সময়ৰ ভিতৰতে দূৰ হ'বগৈ আৰু এনেকেই আৰু ইয়াত যিটো অলৰেডি ভাৰ্ডিকটো ওলাইছিলে তাত মানে ৰাষ্ট্ৰপতিৰ এটা কিবা এটা হস্তক্ষেপ নিশ্চয় লাগিব তেওঁক কিবা প্ৰস্তাৱ দিয়া গৈছে নেকি যে এই আইনী প্ৰক্ৰিয়া সমাপ্তিৰ পাছত বা ৰাষ্ট্ৰপতিৰ তৰফৰ পৰা সমাধান কৰাৰ পাছত পৰৱৰ্তী সময়ত আপোনালোকৰ দলত বা ৰাজনৈতিক ক্ষেত্ৰত তেওঁ সংস্থাপিত কৰা এনেধৰণৰ কিবা পৰিকল্পনা আছে নে এতিয়াও তেনেকেই কোনো ভবা হোৱা নাই কাৰণ তেখেতৰ যিখিনি আইনী প্ৰক্ৰিয়া আছে সেইটো সমাপ্ত হওক নিশ্চয়কৈ হওক আৰু তেখেতৰ নিজৰ ইচ্ছাৰ ওপৰতো নিৰ্ভৰ কৰিব নিশ্চয়কৈ যোগাযোগ কিবা কৰাত আহে নে নাহে সেইটো তেখেতৰ ওপৰত তেখেতৰ মানে নিজস্ব বিষয় হয় ত' আমি তেনেকেই

এটা মানে প্ৰক্ৰিয়া চলি আছে এটা মানে মানসিকভাৱেও তেখেতৰ কিবা অৱস্থাটো আমি চাব লাগিব কাৰণ এটা ডাঙৰ এটা আইনী প্ৰক্ৰিয়াত য'ত মানে বাধা হৈ আছে সেইটোত যদি আকৌ আমি তেনেকেই বেলেগ এটা কথা যদি মানে পাতোঁ তেতিয়াহ'লে তেখেতৰ মানে অৱস্থাটো আমি চাব লাগিব সেইকাৰণে আমি তেনেকৈ পতা নাই এতিয়া কথাটো হ'ল আপোনালোকৰ এই কোকৰাঝাৰ যিটো সমষ্টি অতি গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ এটা সমষ্টি ইয়াত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল নটা বিধানসভা সমষ্টি নতুনকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পাছত জনগাঁথনি সলনি হৈছে এতিয়া চিটলী সমষ্টিটোত আপুনি যেতিয়া এতিয়া সাংসদ হিচাপে নিৰ্বাচিত হ'ল চিটলী সমষ্টিত পৰৱৰ্তী দলৰ তৰফৰ পৰা কেনেধৰণৰ লোকক মানে প্ৰাৰ্থিত্ব দিব অঁ ছিডলী সমষ্টি হিচাপে যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ ইয়াত দুটা পাৰ্ট এটা পাৰ্টটো হ'ল দুটা ভি চি টি চি সেইটো বিজনীৰ ফালে লৈ যোৱা হ'ল আনটো পাৰ্টটো হ'ল কোকৰাঝাৰ এতিয়া আগতে কোকৰাঝাৰ ইষ্ট আছিলে এতিয়া কোকৰাঝাৰ সমষ্টি সেই কোকৰাঝাৰ সমষ্টিলৈ কিছু অংশ লৈ যোৱা হ'ল আৰু বঙাইগাঁও পাৰ্টৰ কিছু অংশ যিটো চিৰাং জিলাৰ অন্তৰ্গত আছিলে সেই পাৰ্টটো লৈ অনা হ'ল তো ইয়াত যদি দেখা যায় যে বেছি মানে ভোট ভোটাৰটো কোকৰাঝাৰ আৰু বিজনী মিলি অলপ বেছিকৈ দুই তিনি হাজাৰ বেছি ভোটাৰটো এতিয়া চিডলী সমষ্টিৰ পৰা ওলাই গ'ল ত' এই ক্ষেত্ৰত এই নিৰ্বাচনত আমি যদি চাওঁ যে যোৱা এচেম্বলি নিৰ্বাচনত আমি যি যেনেধৰণৰ ভোটটো আমি পাইছিলোঁ আৰু অলপ নামি আহিছে এইটো কাৰণ যিখিনি আমাৰ ভোট আছিলে সেইটো সময়ত যে চালেখেতি পাৰ্টটো গুচি গ'ল এইফালে দুটা ভি চি ডি চি আমগুৰি আৰু খখৰাঝৰা বুলি কোৱা হয় য'ত নেকি আমাৰ ইউ পি পি এল এটা মানে হোল্ড আছিলে এইবোৰ গুচি গ'লে তাৰ কাৰণে আমি ইটো নিৰ্বাচনৰ যিটো আমি যদি চাওঁ অলপ অলপ মানে পাৰ্চেণ্ট আমি অলপ কমকৈ পাইছোঁ তথাপিতো আমি এই দুটা যদি আমি আকৌ পুৰণা যিটো সমষ্টি হিচাপে যদি আমি মিলাই চাওঁ তেতিয়াহ'লে আমি অলপ ওপৰতে আছোঁ তো সেইখিনি আৰু এতিয়া অহা যিটো বাই ইলেকশ্যন উপ নিৰ্বাচন সেই নিৰ্বাচনৰ বিষয়ে আমি এতিয়াও দলে কোনো সিদ্ধান্ত লোৱা নাই নিশ্চয়কৈ এইখিনি দিনবাৰ যদি ঘোষণা কৰা হয় তেতিয়া আমি ভাবি চাম মানে চন্দন আপোনালোকৰ দললৈকে গুছি আহিল যাক আপনি লাস্ট ইলেকশন হরুয়াশিবার জয়ী হয়েনারও মন্ত্রী হয়েছিল সেইগাকীক সংস্থাপিত করার কিনা দলে ব্যবস্থা গ্রহণ করব নেকি নিশ্চয়ই মানে দলে চিন্তা করব সেইটু কিন্তু এই মুহূৰ্তত কত কেন সংস্থাপিত কৰিব সেই এটাও সিদ্ধান্ত হওয়া তেখেতে কিছু আহিলে আমি ওয়েলকামও জানাইছো আরো এজন জ্যেষ্ঠও হয় ৰাজনীতি হিচাপে তো জ্যেষ্ঠজনক সদায় আমাৰ দলে মানে সন্মান কৰে কিন্তু এতিয়ালৈকে ক'ত কেনেকৈ সংস্থাপিত কৰিব তাৰ বিষয়ে আমি আলোচনা কৰা হয় নাই এইটো পৰৱৰ্তী কালত নিশ্চয়কৈয়ে দলে সিদ্ধান্ত ল'ব আপুনিতো চান্তন বৰ্মুক সাংঘাতিক ধৰণে কন্দুৱাই থৈছে লাষ্ট ইলেকশ্যনত যে তেওঁ কোনোদিন ভবা নাছিল যে জয়ন্ত বসুমতীৰ হাতত নতুন এটা দল নতুন এগৰাকী ৰাজনৈতিক নেতা যুৱ নেতা জয়ন্ত বসন্ত হাতত তেওঁৰ এজন মন্ত্ৰী পাৱাৰফুল মন্ত্ৰী হাৰিব তাৰপাছত পৰাজিত হোৱাৰ পাছত তেওঁ গানো গাবলগীয়া পৰিৱেশ এটা হৈছিল হয় এইটো মানে ৰাজনীতিত নতুনকৈ অহা মানুহ য'ত ৰাজনীতি এ বি চি ডি মানে শিকিছেহে তো তাত মানে কোনোবাই ভাবাটো স্বাভাৱিক যে ই মানুহজন কেনেকৈ মানে ৰাজনীতিত খোপনি ফুটিব বা ৰাইজে কেনেকৈ সঁহাৰি দিব এইখিনিতো চবৰে এটা সাধাৰণভাৱে এইটো মানে ভাৱধাৰাটো আহিব কিন্তু তেতিয়া হয়তো পৰিৱেশেই তেনেকৈ আছিলে যে নতুন মুখটো এইটো বিচাৰিছিলে তো এই ক্ষেত্ৰতে ৰাইজে যিখিনি সঁহাৰি দিলে তাৰ বাবে ৰাইজকতো ধন্যবাদ দিবই লাগিব আৰু সেইধৰণেই মই আহি গ'লোঁ এইবেলিও আপুনি নতুনকৈ লাষ্ট ইলেকশ্যনত আপুনি আহিলে এইবেলি দেখা গ'ল যে মন্ত্ৰীসভা গঠনৰ ক্ষেত্ৰত অসমৰ পৰা কোনেও আশা কৰা নাছিল বা কোনেও কল্পনা কৰা নাছিল যে নৰেন্দ্ৰ মোদীৰ তৃতীয়বাৰ চৰকাৰ গঠনত চৰ মোদী চৰকাৰৰ মন্ত্ৰী হ'ব বুলি পেলাই সাংসদ নতুনকৈ সাংসদ হৈ গৈছে যে পবিত্ৰ মাৰঘেৰি তাক এটা গুৰুত্বপূৰ্ণ দুটা গুৰুত্বপূৰ্ণ দপ্তৰৰ দায়িত্ব দিয়া হৈছে যে বৈদেশিক পৰিক্ৰমাৰ ৰাজ্যিক দপ্তৰ আৰু বস্ত্ৰ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰ মন্ত্ৰী হিচাপে কোনো কল্পনা কৰা নাছিল তেওঁ কল্পনা কৰা নাছিল হয় মই ধন্যবাদ জনাইছোঁ তেখেতলৈ মই মানে আন্তৰিক শুভেচ্ছাও মই দিছোঁ যে তেখেত আজি অসমৰ হৈ ভাৰতক মানে নেতৃত্ব দিয়াৰ এটা সুযোগ তেখেতক মানে প্ৰদান কৰা হৈছে আৰু সেইখিনি সুযোগ লৈ তেখেতে নিশ্চয়কৈ আহি থকা পাঁচটা বছৰৰ ৰাজনৈতিক জীৱনত নিশ্চয়কৈ ৰাষ্ট্ৰৰ হৈ নিশ্চয়কৈ ভাল এটা কাম কৰিব পাৰক সেইটো মই আশা কৰিছোঁ আৰু প্ৰাৰ্থনাও জনাইছোঁ তেখেত যিটো অসমৰে সাংসদ হয় কাৰণ আমি দেখিছোঁ যে বহুজন তেনেকেই মন্ত্ৰী পদ পোৱা ব্যক্তি আছে ভাৰতত যেনেকৈ আমাৰ পৰৰাষ্ট্ৰমন্ত্ৰী তেখেত বা মানে ফাইনেন্স মিনিষ্টাৰকে আদি কৰি বহুজন ব্যক্তি মন্ত্ৰী আছে যোনকে ৰাজ্যসভাৰ পৰা মন্ত্ৰীত্ব দিয়া হৈছে একেধৰণেই আজি আমাৰ পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়াকো সেই মানে দায়িত্বটো দিয়া হৈছে তো নৰেন্দ্ৰ মোদী ডাঙৰীয়া বিশণত এটা নেতা বিচিক্ষণ এটা নেতা হয় যে দূৰদৰ্শী এজন নেতা হয় যাৰ কাৰণে আজি ৰাজ্যসভাৰ পৰা আহি বা আনি যাব যিবিলাকো মানে দায়িত্ব দিয়া হ'ল তেওঁলোকে একেবাৰে সুদক্ষতাৰে ভাৰত ৰাষ্ট্ৰত যি যিখিনি কাম কৰিব লাগে সেইখিনি কৰি আছে আমাৰ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াও তেখেতো নিশ্চয়কৈ সেইখিনি সুযোগ যিটো পালে আৰু সেই সুযোগটো সৎ ব্যৱহাৰ কৰি তেখেতে ভাৰত ৰাষ্ট্ৰত নিশ্চয়কৈ ভাল এটা কাম কৰিব আৰু অসমৰ এটা সুনাম নিশ্চয় কঢ়িয়াই আনিব আৰু সেইখিনি দক্ষতা তেখেতৰ আছে বুলি মই ভাবোঁ এন ডি এৰ বিজেপিৰ অংশীদাৰী দল আপোনালোকৰ দুটা আছে অসমৰ আঞ্চলিক দুটা দল ইউ পি পি এল আৰু আপোনালোকৰ অসম গণ পৰিষদ আপোনালোকে এইবাৰ চৰকাৰ ফৰ্মেশ্যনত মন্ত্ৰীত্বৰ কিবা দাবী উত্থাপন কৰিছিল নেকি চাওক এন ডি এ হিচাপে মন্ত্ৰীত্ব পোৱা পালেহে এন ডি এ মানে অংশীদাৰিত্ব হয় নহয় সেইটো গুৰুত্ব নহয় একচুৱেলি এন ডি এ হিচাপে কেন্দ্ৰীয় চৰকাৰ কাৰ নেতৃত্বত মানে চৰকাৰখন চলিছে বিগত দুহেজাৰ চৈধ্য চনৰ পৰা আজিলৈকে এন ডি এ হিচাপে আমি কি কি কাম কৰিব পাৰিলোঁ ৰাষ্ট্ৰৰ হকে মানে হিতৰ হকে ৰাষ্ট্ৰৰ মৰ্যাদাৰ বিষয়ে ৰাষ্ট্ৰৰ যিখিনি সুনাম সেইটো কেনেধৰণে বিশ্বত মানে প্ৰচেষ্টা কৰিলে এই গোটেইখিনি যদি চোৱা যায় নৰেন্দ্ৰ মোদী ডাঙৰীয়া অমিত শ্বাহ ডাঙৰীয়াকে আদি কৰি যিখিনি মন্ত্ৰীসভাৰ পৰা আছে চবকে আমি ধন্যবাদ দিবই লাগিব শ্ৰদ্ধা আমি দিবই লাগিব কাৰণ যোৱা দুহেজাৰ চৈধ্য চনৰ আগৰ ভাৰতবৰ্ষ বৰ্তমানৰ ভাৰতবৰ্ষ এইটো যদি আমি কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে বহুত মানে আকাশ আৰু পাতালৰ এটা টোপাত নিশ্চয় আমি দেখোঁ ৰাষ্ট্ৰৰ মৰ্যাদা যিখিনি আজিৰ তাৰিখত ইণ্ডিয়াক যেনেকৈ বিশ্বই সন্মান কৰে মানিবলৈ বাধ্য হোৱা সেইটোকে কৈ আছোঁ কথাখিনিত আপোনালোকৰ দলৰ ফালৰ পৰা কোৱা হৈছে নেকি এ জি পিৰ তৰফৰ পৰা কোৱা হৈছিল যে তেওঁলোকক এগৰাকী মন্ত্ৰী লাগে বুলি পেলাই এটা দাবী আছিল আপোনালোকৰ ফালৰ পৰা আছিল নেকি নহয় সেইখিনিতো যিহেতু এন ডি এ আৰু অইন দলৰ ফালৰ পৰা যিখিনি আজি সুযোগ এটা প্ৰদান কৰা হৈছে তো যদি সেই দায়িত্ব বা সেই মানে বিবেচনা যদি কৰে আমি না নকৰা কৰা নাই তো আমাৰ ফালৰ পৰাও নিশ্চয়কৈ সেইখিনি প্ৰস্তাৱ এটা ৰাখিছিলোঁ কিন্তু আমি সেইটোত মানে ক'ব লগা একো নাই কিয়নো আমি এন ডি এ হিচাপে থাকিব বিচাৰোঁ আৰু এন ডি এ হিচাপে যিখিনি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত যিখিনি আজি ভাৰত ৰাষ্ট্ৰৰ মৰ্যাদা বিশ্ব দৰবাৰ যেনেকৈ প্ৰতিষ্ঠা কৰিলে সেই ক্ষেত্ৰত আমি সুখী যদি কেতিয়াবা বিবেচনা কৰি আমি নাকৰা নাই কিন্তু এইটোৰ অৰ্থ এইটোও নহয় যে আনে পালে আমাকেও নিদিলে সেইটোও নহয় যে আমাৰ ফালৰ পৰা যিখিনি প্ৰস্তাৱ আমি দি ৰাখিছোঁ এতিয়া ইলেকশ্যনো আহি আছে আপোনালোকৰ বি টি আৰত হয় ঠিক প্ৰতিষ্ঠান বিৰোধী ঢৌ বুলি তেনেকেই নাই কিয়নো ইউ পি পি এল হিচাপে আমি যিটো শান্তি আমি প্ৰতিষ্ঠা কৰিলোঁ ইয়াত মানে যিখিনি অশান্তময় পৰিৱেশ আছিলে য'ত বিশ্বাস নোহোৱা এটা বস্তু কেতিয়াও আমি ভবা নাছিলোঁ যে এই পৰিৱেশলৈকে আমি আনিব পাৰিম কিন্তু ৰাইজে সকলোৱে শান্তিৰ হকে তেওঁলোকে মানে কাম কৰিব বিচাৰে বা শান্তিটো তেওঁলোকেও বিচাৰে যাৰ কাৰণে আজি চৰকাৰৰ যিখিনি আহ্বান সেই আহ্বান সকলোৱে মানে গ্ৰহণ কৰিলে আৰু তেনেকৈয়ে শান্তিটো আমি ঘূৰাই আনিব পাৰিলোঁ ইয়াত মাৰা খাটাৰ ৰাজনীতি নহ'ল ইয়াত মানে কাৰোবাক গুলীয়াই মৰা সেইবোৰ পৰিৱেশটো আমি তাৰ পৰা বহুত দূৰলৈকে আহিলোঁ আৰু সেই পৰিৱেশটো কেতিয়াও নিবিচাৰে আজি তিনিবছৰ আগৰ কথাটো যদি আমি ভাবোঁ বিগত চৰকাৰৰ দিনত হাগ্ৰামা মহিলাৰ ডাঙৰ যিখিনি শাসনকালত যিখিনি পৰিৱেশ হৈছিলে সেই কথাটো ৰাইজে যেতিয়া ৰমণ্ট্ৰন কৰে তেতিয়া তেওঁলোকে কেতিয়াও নিবিচাৰে সেইকাৰণে অহা পৰিষদীয় নিৰ্বাচন সেই নিৰ্বাচনৰ কামেই আমি প্ৰস্তুতি চলাইছোঁ আৰু ৰাইজেই নিশ্চয়কৈও সঁহাৰি দিব অসম মন্ত্ৰীসভাৰো ব্যাপক ৰট বদল হ'ব আৰু দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে বহুকেইবাৰ নিৰ্বাচনী প্ৰচাৰতো তেওঁ ঘোষণা কৰিছে বা নিৰ্বাচনৰ পাছতো তেওঁ ঘোষণা কৰিছে যে পোন্ধৰ আগষ্টৰ পূৰ্বে অসম মন্ত্ৰীসভা নতুনকৈ নতুন চেপ এটা দিব নতুন দল হিচাপে গোট হিচাপে গুড় নি দুহেজাৰ ছাব্বিছৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰি এই যি নতুন ফৰ্মেশ্যন হ'ব হয় কেবিনেটখন তাত আপোনালোকৰ এগৰাকী মন্ত্ৰী আছেই হয় পি জি বৰ্ম জ্যেষ্ঠ নেতা তেওঁ এতিয়া কথা হ'ল আপোনালোকৰ ফালৰ পৰা আৰু এটা দাবী আগতেও উত্থাপন কৰি থৈছিল যে আৰু এগৰাকী মন্ত্ৰী আপোনালোকৰ তৰফৰ পৰা লাগে হয় এই মন্ত্ৰীসভাত কি হ'ব নতুন ফৰ্মেশ্যনত এনেটো যদি সাধাৰণভাৱে চোৱা যায় তেতিয়াহ'লে এজনহে মাত্ৰ মন্ত্ৰী এম পি হৈ গ'ল শুক্লবৈধ্য ডাঙৰীয়া সেই জেগাটোতো ফূৰণ কৰিব লাগিব আৰু যদি এক্সপাঞ্চনৰ যদি কথা আহে নিশ্চয়কেই যিহেতু ইয়াত তিনিটা দলহে আছে আমাৰ এন ডি এ হিচাপে অসমত সেই তিনিটা দলৰ নিশ্চয়কৈ এ জি পিৰ ফালৰ পৰা তেওঁলোকে সেইটো বিচাৰিছে আমাৰ ফালৰ পৰা আমি বিচাৰিছোঁ আশা কৰিছোঁ বিচাৰিছে মানে আশা কৰিছোঁ আৰু নিশ্চয়কৈ মন্ত্ৰী আছে হয় কেশৱ মহন্ত নিজে আছে কাৰ্যকৰী সভাপতি সভাপতি অতুল বৰা আছে হয় নহয় তেখেতসকলৰ যিখিনি এম এল এৰ সংখ্যা সেই সংখ্যাটো তেখেতৰ আমাতকৈ অলপ বেছি আছে আৰু আঞ্চলিকতাবাদী হিচাপে আঞ্চলিকতা ৰাজনীতি হিচাপে তেখেতসকলে যিহেতু অসমখন দুবাৰ নেতৃত্ব দিয়াৰ তেওঁলোকৰ এটা হিষ্ট্ৰীও আছে সেইকাৰণে তেখেতসকল গুৰুত্ব পোৱাটো আমিও বিচাৰোঁ কিন্তু যিহেতু আমি দুজন আমাৰ ইউজি ব্ৰহ্ম ডাঙৰীয়া আছে আৰু নতুন এজন যদি পায় সেইটোতো মানে আমাৰ কাৰণেও নিশ্চয়কৈ যিখিনি আমাৰ গঠবন্ধন যিখিনি আমাৰ মিত্ৰতা সেইটো আকৌ নিশ্চয়কৈ আগলৈ যোৱাত আকৌ নিশ্চয়কৈ সহায় কৰিব দেখা গ'ল যে দুহেজাৰ চৈধ্য দুহেজাৰ ঊনৈছৰ নিৰ্বাচনটো অলপ সুকীয়া আছিল লোকসভা নিৰ্বাচন সেই দুটাত নৱ কুমাৰ শৰণীয়া জয়ী হৈ গৈছিল তাৰ আগলৈকে বাৰু আপোনালোকৰ বড়ো সম্প্ৰদায়ৰ মানুহৰ হাততেই ৰাজনীতিটো আছিল এই লাষ্ট যিকেইটা দুহেজাৰ চৌবিছৰ কথা কোৱা নাই তাৰ আগৰ দুটা যি নিৰ্বাচন এই বড়ো অবৰুৰ ৰাজনীতিটো ক'ৰ পৰা সোমাল তাত আৰু তাক শেষ কৰাৰ বাবে কেনেধৰণৰ পৰিকল্পনা আচলতে গোটেই কথাটো এনেকুৱাই নেকি যে বড়ো বৰুৰ ৰাজনীতিটো নৱ কুমাৰ শৰণীয়াই নেতৃত্ব ল'লে আৰু তাৰপাছত তেওঁ দুবাৰকৈ সাংসদ হ'ল এইবাৰেই তেওঁ জাতিগত প্ৰমাণ পত্ৰৰ খেলিমেলিৰ কাৰণে ৰিজেক্ট হ'ল আৰু বিহাৰলৈকে যাবলগীয়া হ'ল বিহাৰলৈকে যোৱাৰ পাছত আৰু বড়োবোৰৰ ৰাজনীতি খতম হ'ল নৱসৰণ শৰণীয়া নাই কাৰণেই খতম হ'ব নে আকৌ তাত গা কৰি উঠিব চাওক ইয়াত মানে কিছু এংগেলটো আমি চাব লাগিব যে বিগত চৰকাৰ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ নেতৃত্বৰ যিখিনি চৰকাৰ যে বড়োবোৰ ৰাজনীতি হোৱাৰ কাৰণটোনো কি আছিলে কাৰণটো হ'ল কি তাত নিৰাপত্তা মূল কাৰণটো নিৰাপত্তাহীনতাত হয়তো জনসাধাৰণে বিশেষকৈ বহুৰ বাহিৰলৈ অন্য জনগোষ্ঠীবিলাকে ভুগিছিলে নিৰাপত্তা কোৱাৰ লগে লগে জীৱনৰ নিৰাপত্তা আৰু এটাটো হ'ল সম্পত্তিৰ নিৰাপত্তা সম্পত্তিৰ নিৰাপত্তা কোৱাৰ লগে লগে ইয়াত দুই ধৰণৰ এটাটো হ'ল কি তাৰ মাটি বাৰীৰ কথাটো আছে যেনেকৈ ভূমি অধিকাৰৰ কথাটো বি টি চি চুক্তিত যিটো লিখা আছিলে কি দুই হাজাৰ তিনি সনের দশ ফেব্রুয়ারি তারিখে যিখিনি চুক্তি হল তার আগলৈকে যাক এই অঞ্চল বি টি আইডি বি টি অঞ্চল যদি বসবাস করে টি ডি বি টি নাগরিক হয় বনাফাইড সিটিজেন হয় তো বনাফাইড যদি সিটিজেন হয় পৈতৃক সম্পত্তি এই তেওঁলোকে যে পুত্রর নামত ট্রেন্সফার হব লাগিছিল সেই বস্তুটোত বাধা আহি পৰিছিলে যাৰ কাৰণে সেই সম্পত্তিৰ নিৰাপত্তা নোহোৱা হৈ গ'ল তেওঁলোকে আৰু আনটো হ'ল কি তাত বহু ধৰণৰ মানে হকে বিহকে উগ্ৰপন্থীৰ নাম লৈয়ো তাত মানে ধন দামী হৈছিলে জীৱনৰ নিৰাপত্তা নোহোৱা হৈছিলে যেতিয়াই তেতিয়াই মানে গুলীয়া সেই পৰিৱেশো আছিলে যাৰ কাৰণে এটা সময়ত হয়তো এনেকুৱা এটা কিছুমান ছেকশ্যনে হয়তো ভয় তেখেতসকল জন্মিলে যে আমাৰ এই অঞ্চলত থকাটো আমাৰ কাৰণে সম্ভৱ নহয় যদি সম্ভৱ হ'ব তেতিয়া একমাত্ৰ কাৰণহে সম্ভৱ হ'ব পাৰে ৰাজনৈতিকভাৱে আমি যেতিয়া হেঁচা এটা প্ৰয়োগ কৰিব পাৰোঁ তাৰ কাৰণে এই যে কাৰোবাৰ মানে পৈতৃক সম্পত্তি জীৱনৰ নিৰাপত্তা এই গোটেইখিনি গৈ গৈ একেলগত এতিয়া বড়ো বৰো কাৰণ তাত বিগত চৰকাৰ হাগ্ৰামা মহিলা ডাঙৰীয়া নেতৃত্বত চৰকাৰ চলিছে হাগ্ৰামা এজন বড়ো ব্যক্তি হয় সেই বড়োসকলৰ কাৰণেই চাব তাৰমানে এছ টি হিচাপে চাব বাকীবোৰো নাচাব এই এটা ভয় এই সংখ্যা এই ভয় আৰু সংখ্যাৰ কাৰণেই বৰ বৰ ৰাজনীতিটো আহিছে বুলি আমি ক'ব খোজোঁ আৰু সেইটো হ'ল বিগত চৰকাৰ হাগ্ৰামা ডাঙৰীয়াৰ নেতৃত্বৰ যিখিনি চৰকাৰ তেওঁলোকৰ ভুল নীতিৰ কাৰণে ভুল নীতিৰ কাৰণে এইটো হৈছে বুলি আমি মানে ক'ব পাৰোঁ কেনেকৈ চাওক ইয়াত জীৱনৰ নিৰাপত্তা সম্পত্তিৰ নিৰাপত্তা নিশ্চয়কৈয়ে এতিয়া আমাৰ চৰকাৰে ইউ পি পি এল চৰকাৰ প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বাধীন আমাৰ মিত্ৰজোঁটৰ চৰকাৰে মাটি বাৰী দিয়াটো আমি আৰম্ভ কৰিছোঁ পৈত্ৰেক সম্পত্তি পু দেউতাকৰ পৰা পুতেকৰ নামত ট্ৰেঞ্চফাৰ হ'ব লাগে নাম জাৰি হ'ব লাগে এই কামটো এতিয়া আমি বৈষ্ুমতী আঁচনি এতিয়া অসমত বসুন্তৰা চলি আছে আমাৰ বি টি আৰ অঞ্চলত বৈষ্ুমতী বসুন্তৰাটো হ'ল খিলঞ্জীয়া মানুহৰ কাৰণে তো আমাৰ তাত কিন্তু অকল খিলঞ্জীয়া বুলিয়েই নহয় তাত যিবিলাক বনাফাইড চিটিজেন আছে পৈতৃক মানে পিতৃৰ নামত নামজাৰি আছে পুথিকৰ নামত ট্ৰেন্সফাৰ হ'ব লাগে ই কিছুমান একেবাৰে কৰিব পৰা সেইটোকো কৰা নাছিলে যাৰ কাৰণে ই এটা পৰিৱেশ বড়োবাৰ এটা পৰিৱেশ আহিছিলে এতিয়া আমি সেইটো দিবলৈ আমি আৰম্ভ কৰিছোঁ প্ৰায় মানে পাঁচ হাজাৰতকৈ বেছি চৰি চেভেণ্টিন চৰি এক লাখতকৈ বেছি এক লাখতকৈ বেছি মানে মানুহক এতিয়া মাটিৰ পাতটা দিয়া আৰম্ভ কৰা হ'ল আৰু সেইটো দিয়াৰ লগে লগে আৰু ধন দাবী এতিয়া নোহোৱা হৈ গ'ল তাত মানে মানুহক গুলীয়া নোহোৱা হৈ গ'ল যোৱা তিনিটা বছৰত কি হ'ল যে এটাও গুলীৰ শব্দ বি টি আৰ অঞ্চলত নাই ভূটান জনাগৈনন্দিন এটা ঘটনাৰ নিচিনা হৈছিলে এই বস্তুটো নোহোৱাৰ কাৰণে আজি আপোনালোকে চাব কোনেও মানে বড়ো বড়ো ৰাজনীতি আনিব নোখোজে মুখত ক'ব নোখোজে এতিয়া জাতি কিয়নো ওবোৰো কোৱাৰ লগে লগে বড়োৰ পৰিচয়টো থাকি গ'ল তেইছটা জনগোষ্ঠী আছে আমাৰ বি টি আৰ অঞ্চলত তেইছটা জনগোষ্ঠীৰ এটাটো বাৰ্থডে'লে বড়োটো বাৰ্থডে'লে বাইছটা জনগোষ্ঠীৰ পৰিচয়েই নোহোৱা হৈ যায় আমি অসমীয়া হিচাপে আছোঁ চান্থালী হিচাপে আছোঁ নেপালী বা গোৰ্খা হিচাপে আমি আছোঁ ৰাজবংশী হিচাপে আমি আছোঁ কাৰো জাতিগত পৰিচয় নোহোৱা হৈ যায় আৰু সেই বস্তুটো আজি বিজ্ঞ মহলে ইণ্টেলেকচুৱেল মহলে গ্ৰহণ কৰিব নোখোজে লেখাপা জনা মানুহবিলাকে শিক্ষিত মানুহবিলাকে সেই কথাটো আমি গ্ৰহণ কৰিব নোখোজে যাৰ কাৰণে আজি শান্তিও আহি গ'ল মাটি বাৰী সম্পত্তিৰ যিটো নিৰাপত্তা লাগে সেইখিনিও আজি ষ্টাৰ্ট হৈ গ'ল তাৰ কাৰণে প্ৰমোদ বড়ো ডাঙৰীয়াৰ ওপৰত আস্থা বিশ্বাস নিশ্চয় ৰাখিছে আৰু এনেকৈয়ে আজি বড়ো বড়ো যিখিনি ৰাজনীতিটো তল পৰি গ'ল হীৰা শৰণীয় আৰু জাতিগত প্ৰমাণ পত্ৰ চাওক তেখেতৰো মানে এনেকুৱা এজন ব্যক্তি যে ক'বলৈ গ'লে হাস্যকৰো হয় কিয়নো তেখেতে ৰাভা জনগোষ্ঠী বুলি যোৱা ঊনৈছশ ছিয়াশী চনতে চাৰ্টিফিকেটখন ওলাই ৰাখিছিলে তেখেতে কোৱা মতে যিখিনি নমিনেশন দিয়ে স্ক্রিটিনি কৰিছিলে সেই ময়ো আছিল তখেতেও আসিল সবই আছিল আমি তো তখেতর মানে এডভোকেটে কোৱা মতে যে উনিশশো ছিয়াশি সনতেই মানে রাভা জনগোষ্ঠী বুলি সেই ওলাইছিলে তাত স্পষ্টকে সার্টিফিক আছিলে তারপর তেখেতে এটা সংগঠন গল সেই সংগঠন থাকোতে সার্টিফিক বোলে হেরাই যেতিয়া যেটা তাৰ তারপর আহি মানে ওভার আহিলে যেতিয়া মানে নিৰ্বাচন খেলিবলৈ মন গ'ল তেতিয়া নিজৰ জাতিৰটোকে মানে পাহৰি বড়ো কছাৰী বুলি চাৰ্টিফিকেটখন ওলালে আৰু সেইটোৱেদি মানে দুবাৰ এম পি হৈ গ'ল আৰু সেই বস্তুটো যেতিয়া ভুৱা প্ৰমাণিত হ'ল তেতিয়া সেই হেৰুৱা চাৰ্টিফিকেটখন আকৌ ঘূৰাই পালে এইটো হাস্যকৰণ হয়নে নিজৰ নহয় বুলি প্ৰমাণ কৰিলে ক'ৰ্টেই প্ৰমাণ কৰিলে আমিতো কৰা নাই নহয় এইটো ক'ৰ্টেই প্ৰমাণ কৰিলে তে আপুনি চাওকচোন নিজৰ জাতিগত পৰিচয়টো কেনেকৈ আপুনি পাহৰিব পাৰে ৰাভা মূল্য বুলি যদি আপুনি সঁচা খুচিকৈ আছিলে সেইটোৱে যদি চাৰ্টিফিকেট আপুনি ওলাই ৰাখিছিলে দহ দহ পোন্ধৰ বছৰ পিছত আপুনি যেতিয়া মানে ৰাজনীতিত আহিবলৈ মন মেলিলে তেতিয়া আপুনি জাতিটোকে পাহৰি পেলালে সেইটোতো কেনেকৈ হ'ব পাৰে আৰু যেতিয়া সেই জাতিটোৰ মানে প্ৰমাণ পত্ৰ ভুৱা বুলি প্ৰমাণিত হ'ল তেতিয়া আগৰখন হেৰুওৱা চাৰ্টিফিকেট পালে তো যিখিনি আমাৰ প্ৰচলিত আইন আছে সমাজ যিখিনি ব্যৱস্থা আছে সেইটোকে মানে অস্তিত্ব নোহোৱাকৈ এই বিষয়টো চৰ্চাত লোকসভা নিৰ্বাচনৰ আগতে ব্যাপকভাৱে প্ৰচাৰ যেতিয়া হ'ল চৰ্চা যেতিয়া চলিল বহুতে ক'ব বিচাৰে যে আচলতে যদি সঁচাকৈ এই কাৰোবাৰটো কৰিছে তেওঁ তেতিয়াহ'লে আইনৰ গণ্ডিত আহি পেলাই আইনৰ জৰিয়তে তেওঁ শাস্তি পাব লাগে বুলিও বিভিন্ন মহলে কয় যে তেওঁ কিয় এই কাম কামখিনি কৰিলে যে জাতিগত প্ৰমাণ পত্ৰ খেলি মেলিটো তেওঁ কিয় কৰিলে সেইটোতো আইনে নিশ্চয়কৈ আইনৰ মানে ৰাস্তা দ্বাৰা আইনে কৰিব আৰু সেইটোৰ কাৰণে নিশ্চয় নিশ্চয় চলিও আছে সিজানি সেইকাৰণে তেনেকুৱা ব্যক্তি এজনেও মানে এটা এনেকৈ সুযোগ পালে বিগত চৰকাৰৰ যিখিনি কৰ্মকাণ্ড সেই পৰিৱেশটো তেখেতে মানে এক্সপ্লয়ড কৰিলে আৰু বড়োবোৰোৰ নাম লৈ তেখেতে কেণ্ডিডেটো হৈ গ'ল ইম'শ্যনত আৱেগত চবেও মানে ইফালে বিগত চৰকাৰৰ যিখিনি ৰাইজক যেনেকৈ কষ্ট খোৱালে তাৰ কাৰণেও তাৰমানে আপোনালোকৰ তৰফৰ পৰা দলৰ তৰফৰ পৰা এই কাণ্ডৰ বাবে আইনী ব্যৱস্থা গ্ৰহণৰ বাবে কিবা আইনৰ ওচৰলৈকে চাপিব নেকি আইনৰ কাৰ্ড চাপিব নেকি ছাৰ আমি দল বুলিয়েই নহয় যিটো সেই লেভেললৈকে আনিলে তেওঁ ক্ষেত্ৰৰ জাতিগত প্ৰমাণ পত্ৰটো ভুৱা বুলি ই সংগঠনেই নিশ্চয়কৈ লাগি আছে তাত মানে দল গত হিচাপে আকৌ কিবা এটা কৰিব লাগে বুলিয়েই নহয় সেইটো চলিয়েই থাকিব নিশ্চয়কৈ আৰু তেনেকেই হয়তো ন্যায়টো আমি নিশ্চয় পাবলৈ সক্ষম হ'ম কাৰণ দেৰি সেই হ'লেও আমাৰ আইনী ব্যৱস্থা যিকোনো কাৰণতে নহওক বাৰু তেওঁ যিয়ে নকৰক সেইটো আইনে ব্যৱস্থা ল'ব আইনে এটা বাট নিজে ল'ব কিন্তু কথাটো হ'ল এই দহ বছৰত বড়োবোৰ ৰাজনীতিত তেওঁ দুবাৰকৈ সাংসদ হৈ গ'ল কোকৰাঝাৰ সমষ্টিবাসী ৰাইজে কি পালে সেইটো কওকচোন আপুনিওতো এতিয়া নতুনকৈ দায়িত্ব লৈছে হয় চাওক কোকৰাঝাৰ ৰাজনীতিয়ে সেই মানে বিভেদৰ এটা ৰাস মানে পৰিৱেশেই পালোঁ আমি যোৱা দহটা বছৰে এটা অঞ্চল যদি উন্নতি হ'ব লাগে সাংসদ এজনৰ হয়তো নিশ্চয়কৈ সেইখিনি দায়ী দায়িত্ব আছে যে সেই অঞ্চলটো শান্ত বা শান্তিৰ পৰিৱেশ কেনেকৈ আনিব পৰা যায় কাৰণ উন্নয়নৰ লগত শান্তিটো একেবাৰে জড়িত হৈ থাকে তো তেখেতে সেই অশান্ত পৰিৱেশটো শান্ত কৰাৰ কাৰণে কোনো এটা পদক্ষেপ লোৱা আমি নিশ্চয়কৈ নেদেখিলোঁ বৰঞ্চ তেখেতে এটা মানে অনুমান হৈ গ'ল যে এই পৰিৱেশটো ৰাখি থাকিলেহে তেখেতৰ ভৱিষ্যতটো আছে যাৰ কাৰণে কেতিয়াও চেষ্টা নকৰিলে কিন্তু যেতিয়া বি টি আৰত মানে চৰকাৰ সলনি হৈ গ'ল প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্ব চৰকাৰটো আহি গ'ল তেতিয়া যিখিনি মূল যিখিনি বিষয় যে সম্পত্তিৰ নিৰাপত্তা জীৱনৰ নিৰাপত্তা এই বস্তুটো যেতিয়া ৰাইজে পাবলৈ সক্ষম হ'ল ধীৰে আস্তে হ'লেও তেতিয়া চবৰে মনৰ এটা মানে ভাৱ আহিলে সঁচা সঁচিকেই যিখিনি আগৰ চৰকাৰে কৰিছিলে এই চৰকাৰক মানে প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ যিখিনি সংবিধানৰ অধিকাৰ সেই অধিকাৰখিনি দিবলৈ মানে আৰম্ভ কৰিছে যাৰ কাৰণে ধীৰে আস্তে হ'লেও বড়ো বড়ো ৰাজনীতি নোহোৱা গ'ল তিনিটা বছৰত য'ত নেকি বিগত চৰকাৰে সোতৰটা বছৰত কৰিব পৰা নাই আৰু তেখেতসকলৰ হয়তো সেইটোৱে আছিলে মানুহৰ মাজত ভয় সংখ্যাটো সোমাই দি যাতে ৰাজনীতিটো কৰিব পাৰোঁ তেখেতসকলৰ সেইটো ফৰ্মুলতে তেনেকেই আছিল আৰু আনফালেদি হীৰা শৰণীয়া ডাঙৰীয়া আৰু একেই মানে চিন্তাধাৰাটো যে মানুহৰ মাজত ভয় সংখ্যাটো যেতিয়াই মানে সোমাই দিব পাৰিব তেতিয়াই তেখেতৰ ৰাজনীতি চলিব বড়ো বড়ো এটা ৰাজনীতি আৱেগিক এটা ৰাজনীতি সেই আৱেগৰ বসুপতি হৈয়ে তেখেতক জিকাই থাকিব কিন্তু যেতিয়া প্ৰমুদবোৰ আহি শান্তিটো আনি দিলে তেতিয়া হীৰা শৰণীয়াৰ যিখিনি চিন্তাধাৰা তাত মানে কেনা লাগিলে আৰু যাৰ কাৰণে আজি এই অৱস্থাটো তাৰমানে এতিয়া বড়োভূমি শান্তি সম্প্ৰীতি আৰু সমন্বয়ৰ নিশ্চয়কৈ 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 সকলোৱে শান্তি আৰু তাত সমন্বয় নিশ্চয় আহিছে আৰু সেইটো বাহাল নিশ্চয় ৰাখিব লাগিব পৰ্যটন ক্ষেত্ৰত কৰিবলগীয়া আপোনালোকৰ বহুত নিশ্চয়কৈ আছে পৰ্যটন এটা কাৰণ পৰ্যটন হ'বলৈ হ'লে শান্তিটো লাগিবই পৰিৱেশ সলনি হৈছে পৰ্যটনটো উন্নয়নৰ ক্ষেত্ৰত কেনেধৰণৰ ভূমিকা আমি মানে এই গুলী বাৰু বাৰুটোৰ পৰা আমি একেবাৰে পৰ্যটন ক্ষেত্ৰলৈকে মানে সলনি কৰিব লাগিব ট্ৰেন্সফৰ্ম এটা কৰিব লাগিব অশান্তময় পৰিৱেশৰ পৰা আমি শান্ত এটা পৰিৱেশ আমি শান্তিৰ পৰিৱেশটো আহিছে ট্ৰেঞ্চফৰ্ম কৰিব লাগিব আৰু সেইটো পাৰমানেণ্ট কৰিব লাগিব সিৰষ্টী কৰিব লাগিব তেতিয়া আমি পৰ্যটনৰ ক্ষেত্ৰ আমি নিশ্চয় লৈ যাব পাৰিম এতিয়া তাত যিবিলাক ব্যৱসায় আছে সৰু সুৰা ব্যৱসায় যিবিলাকৰ ব্যৱসায় মানে উত্তৰফালে মানে নেশ্যনেল হাইৱে উত্তৰফালে নহ'লে তেওঁলোকৰ ব্যৱসায় নচলে দৈনন্দিন ব্যৱসায় আজি সেইটো তেওঁলোকে বিনা দ্বিধাই বিনা ভয়ে তেওঁলোকে কৰিব পাৰিছে আৰু সেইটোৰ কাৰণে আজি শীৰা শৰণীয়া নিজে চাৰ্টিফিকেটৰ গণ্ডগোল তেখেতে মানে পাৰ্থিৱটো দিব নোৱাৰিলে তথাপিতো তেখেতৰ দলৰ ফালৰ পৰা দিয়া হৈছিলে ৰাইজে সঁহাৰি নিদিলে য'ত য'ত মানে হীৰা শৰণীয়াই ভোটদান মানে লাভ কৰিছে ভোট লাভ কৰিছিলে সেই অঞ্চলবিলাকত আমি যদি ভোটৰ পেটাৰ্ণটো যদি চোৱা হয় কোনে কিমান পালে সেইটো আমি যথেষ্টকৈ তাত ভোট পাইছোঁ তো এইটোৱেই সূচায় যে মানুহে শান্তিটো বিচাৰিছে উন্নয়নটো বিচাৰিছে উন্নয়ন হ'বলৈ হ'লে শান্তি অনিবাৰ্য আৰু যোৱা বিগত দহটা বছৰত উন্নয়নৰ মুখ সাংসদৰ ফালৰ পৰা যিখিনি পাব লাগিছিলে সেইখিনি যদি গোটেই কোকৰাঝাৰ সমষ্টি আমি চাওঁ তেতিয়া তেনেকৈ উদাহৰণ হয়তো কোনেও দেখুৱাব নোৱাৰে কাম ভালকৈ কৰক কোকৰাঝাৰবাসীয়ে আপোনাক জয়ী কৰাইছে এইখিনি সময় আমাক দিয়াৰ বাবে আপোনাক ধন্যবাদ পুনৰ এই অনুষ্ঠানটোৰ পৰা বিদায় লৈছোঁ কিন্তু বাদ বিবাদ অনুষ্ঠানত নতুন এগৰাকী অতিথিৰ সৈতে আমি পুনৰ আপোনালোকৰ সন্মুখত আহিম এতিয়ালৈ মানে নমস্কাৰ নমস্কাৰ